চন্দ্রপৃষ্ঠত কি আছে কি নাই জুনবাই দেখত পোৱা যাব নেকি প্ৰাণীৰ সন্ধান এটা সময়ত চন্দ্রপৃষ্ঠ মানুহৰ বাবে উপযোগী হৈ উঠিব নেকি এনে অনেক জল্পনা কল্পনা এনে সীমাহীন জল্পনা কল্পনা লৈ সীমাহীন গৱেষণা অব্যাহত ৰাখিছে বিশ্বৰ বিজ্ঞানীসকলে আৰু এনে জল্পনা কল্পনা লৈ অন্তহীন গৱেষণা বিশ্বৰ কেইবাখনো দেশে বিগত সময়ছোৱাত চলাই আহিছে চন্দ্ৰপৃষ্ঠত এখনৰ পিছত আনখন দেশে চলাই গৈছে ইটোৰ পিছত সিটো গৱেষণা তথা ইটোৰ পিছত সিটো চন্দ্ৰ অভিযান আৰু এনে অভিযানৰ শেহতীয়া পদক্ষেপ হ'ল ভাৰতৰ অভিলাষী চন্দ্ৰযান ৩ আৰু ৰাছিয়াৰ লুনা ২৫ আৰু এই পৰ্যন্ত মূলত চন্দ্ৰ অভিযানৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লৈ আহিছে আমেৰিকা ৰাছিয়া চীন জাপান ভাৰত ইজৰাইল স্পেইন ইটালী আদি দৰে দেশসমূহে আজি মই আপোনালোকক জনাম চন্দ্ৰপৃষ্ঠত এই অভিলাষী অভিযান কোনে প্ৰথমে আৰম্ভ কৰিছিল কোনে প্ৰথমে সফল হৈছিল চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান অৱতৰণ কৰাৰ ক্ষেত্ৰত কোনখন দেশে সফলতাৰ হাঁহি প্ৰথমবাৰৰ বাবে মাৰিবলৈ সক্ষম হৈছিল প্ৰথমে কম ছোভিয়েট ইউনিয়নৰ কথা সেয়া আছিল ১৯৫৯ চন ১৯৫৯ চনত ছোভিয়েট ইউনিয়নে প্ৰথমবাৰৰ বাবে চন্দ্ৰযান প্ৰেৰণ কৰিছিল জোনবাই দেশলৈ আৰু ১৯৫৯ চনত সফল হৈছিল ছোভিয়েট ইউনিয়ন সেই চন্দ্ৰ অভিযানেৰে হয় ১৯৫৯ চনত ছোভিয়েট ইউনিয়নে চন্দ্ৰপৃষ্ঠলৈ চন্দ্ৰৰ বুকুলৈ প্ৰেৰণ কৰিছিল লুনা টু ১৯৫৯ চনৰ ১৩ ছেপ্টেম্বৰত এই অভিযান আৰম্ভ কৰিছিল ছোভিয়েট ইউনিয়নে আৰু ইয়াৰ পিছতে ছোভিয়েট ইউনিয়নে চন্দ্ৰপৃষ্ঠ অভিমুখে প্ৰেৰণ কৰিছিল লুনা ৯ আৰু এই লুনা ৯ চন্দ্ৰপৃষ্ঠত ছফ্ট লেণ্ডিং কৰি ইতিহাস ৰচনা কৰিবলৈ সক্ষম হৈছিল প্ৰথমবাৰৰ বাবে আৰু সেই অভিযানত প্ৰথমবাৰৰ বাবে চন্দ্ৰৰ বুকুলৈ প্ৰেৰণ কৰা হৈছিল প্ৰাণী এটা কাঁচ জন ৫ লৈ গৈছিল চন্দ্ৰপৃষ্ঠ অভিমুখে ছোভিয়েট ইউনিয়নৰ পাছতে চন্দ্ৰ অভিযানৰ ক্ষেত্ৰত বিশেষভাৱে সফলতা অৰ্জন কৰে বিশ্বৰ শক্তিধৰ দেশ আমেৰিকা যুক্তৰাষ্ট্ৰই ১৯৬৮ আৰু ১৯৭২ চনত আমেৰিকাই চন্দ্ৰৰ বিশেষ অভিলাষী আয়োজন আৰম্ভ কৰে এপ'লৰ জৰিয়তে আৰু সেই এপ'ল' অভিযানো আছিল বিশেষভাৱে সফল অভিযান আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিশেষকৈ নাছাৰ মহাকাশ গৱেষণাৰ ক্ষেত্ৰত এক মাইলৰ খুঁটি হিচাপে বিবেচিত হৈছিল সেই অভিযান ১৯৬৮ চনতেই প্ৰথমবাৰৰ বাবে মানুহ লৈ চন্দ্ৰ অভিমুখে যাত্ৰা কৰিছিল আমেৰিকাই মানৱ যানেৰে চন্দ্ৰত আৰম্ভ কৰিছিল অভিযান কিন্তু মানুহ কঢ়িয়াই লৈ যোৱা স্পেচ ক্ৰাফ্ট এপ'ল' ১১ ব্যৰ্থ হৈছিল লেণ্ডিঙত আৰু ইয়াৰ পিছতে ১৯৬৯ চনত পুনৰ চন্দ্ৰ অভিমুখে উৰা মাৰে এপ'ল' ১১ ১৯৬৮ চনৰ ১১ জুলাই মহাকাশ গৱেষণাৰ ক্ষেত্ৰত এক ঐতিহাসিক দিন হিচাপে পৰিগণিত হ'ল বিবেচিত হ'ল হয় মহাকাশ বিজ্ঞানৰ ক্ষেত্ৰত এক উল্লেখনীয় দিন এইকাৰণেই যে সেই দিনটোতেই প্ৰথমগৰাকী মানৱ নীল আৰ্মষ্ট্ৰঙে চন্দ্ৰপৃষ্ঠত খোজ কাঢ়িছিল চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰি ইতিহাস ৰচনা কৰিছিল এক সোণালী অধ্যায়ৰ সূচনা কৰিছিল চন্দ্ৰপৃষ্ঠত ভৰি দিয়াত বিশ্বৰ প্ৰথমগৰাকী মানুহ হিচাপে গৌৰৱ অৰ্জন কৰিছিল নীল আৰ্মষ্ট্ৰঙে যদিও এক কাৰিকৰী বিজুতিত এপ'ল' ১১ এক দুৰ্ঘটনাত পতিত হ'বলৈ ওলাইছিল কিন্তু সুকলমে আটাইকেইগৰাকী বিজ্ঞানী পৃথিৱীলৈ উভতি আহিবলৈ সক্ষম হৈছিল আৰু তাৰ পিছত আৰু ৰৈ থকা নাই বিশ্বৰ আন আন দেশসমূহ এখনৰ পিছত আনখন দেশে আৰম্ভ কৰিছে ইটোৰ পিছত সিটো চন্দ্ৰৰ অভিলাষী মিছন আৰু তাৰ পিছত চন্দ্ৰ অভিযানত নামি পৰিল ভাৰত জাপান চীন দক্ষিণ কোৰিয়া ৰাছিয়া আদি দেশসমূহ আৰু এই দেশসমূহৰ বিজ্ঞানীসকলে চন্দ্ৰপৃষ্ঠৰ পৰা সংগ্ৰহ কৰিলে বহু ধৰণৰ ছবি বহু ধৰণৰ তথ্য উল্লেখযোগ্য যে এই পৰ্যন্ত প্ৰত্যেকটো দশকতে বিভিন্ন দেশে চলাই আহিছে ইটোৰ পিছত সিটো অভিলাষী অভিযান ১৯৫০ চনৰ পৰা ৬০ চনৰ ভিতৰত ১৩টাকৈ চন্দ্ৰ অভিযান চলোৱা হৈছিল চন্দ্ৰপৃষ্ঠত ৬০ দশকত ৬৩টা ৭০ৰ দশকত ২৩টা ৯০ দশকত ৭টা ১০০ৰ দশকত ৯টা চন্দ্ৰ অভিযান চলোৱা হৈছে
আৰু তাৰ পিছতে 2010 চনৰ পৰা 2020 চনৰ ভিতৰত সৰ্বমুঠ 31টা চন্দ্ৰ অভিযান চলাইছে কেইবাখনো দেখে অৱশ্যে বিশ্বৰ আখাৰীৰ দেশসমূহে এই অভিযান চলাইছিল যদিও এই সকলোবোৰ অভিযানে সফল হোৱা নাছিল বহু স্পেচ ক্ৰাফ্ট মাজবাটতে পতিত হৈছিল দুৰ্ঘটনাত লগতে বহু উৎক্ষেপণ ক্ষেত্ৰৰ সৈতে সংযোগ বিচ্ছিন্ন হৈ পৰিছিল বহু চন্দ্ৰযানৰ যিদৰে চন্দ্ৰপৃষ্ঠ 2019 চনত ভাৰতৰ ইছৰোৱে প্ৰেৰণ কৰা চন্দ্ৰযান 2 ক্ৰেশ্ড লেণ্ডিঙৰ সন্মুখীন হ'বলগীয়া হৈছিল আৰু এনেদৰে দেশৰ বিজ্ঞানীসকলে সমান্তৰালকৈ বিশ্বৰ বিজ্ঞানীসকলে চন্দ্ৰপৃষ্ঠত চলাই গৈছে অন্তহীন গৱেষণা আৰু অধ্যয়ন আৰু তাৰ সমান্তৰালকৈ চন্দ্ৰপৃষ্ঠত স্পেচ ক্ৰাফ্ট লেণ্ডিং কৰোৱাৰ বা অৱতৰণ কৰোৱাৰো প্ৰয়াস চলাই গৈছে বিশ্বৰ বিজ্ঞানীসকলে বিভিন্ন আগশাৰীৰ দেশৰ বিজ্ঞানীসকলে এই অভিযান এতিয়াও অব্যাহত ৰাখিছে কাৰণ উৎসুকতা তথা কৌতূহল এতিয়াও অব্যাহত আছে যে চন্দ্ৰপৃষ্ঠৰ অনাৱিষ্কৃত যিসমূহ দিশ আছে সেই দিশসমূহ উদ্ঘাটনৰ বাবে অহৰহ নামি আছে এইসকল বিজ্ঞানী এই অভিযানৰ জৰিয়তে বহু অকথিত তথ্য সংগ্ৰহৰ বাবে নামি পৰিছে বিজ্ঞানীসকল চলাই গৈছে এই অভিযান চলাই গৈছে এই গৱেষণা কাৰণ চন্দ্ৰপৃষ্ঠৰ প্ৰকৃত সত্য আৰু ৰহস্য উদ্ঘাটন কৰিবলৈ এতিয়াও সম্পূৰ্ণৰূপে সফল হোৱা নাই বিশ্বৰ বিজ্ঞানীসকল যাৰ বাবে এটাৰ পিছত আনটো অভিলাষী মিছন আৰম্ভ কৰিছে চন্দ্ৰৰ বুকুত বিশ্বৰ বিজ্ঞানীসকলে বিভিন্ন গৱেষণা প্ৰতিষ্ঠানসমূহে আৰু তাৰ ভিতৰত এতিয়া বিশ্ববাসীৰ মাজত চৰ্চাত আছে চন্দ্ৰযান 3 চৰ্চাত আছে ইছৰোৰ চমক লগা কাৰিকৰী প্ৰযুক্তি আৰু তাৰ সমান্তৰালকৈ লুনা 25ৰ জৰিয়তে ৰাছিয়ায়ো এতিয়া সংবাদ শিৰোনাম দখল কৰিছে এতিয়া সকলো অপেক্ষা কৰিছে লুনা 25 নে ইছৰোৱে প্ৰেৰণ কৰা চন্দ্ৰযান 3 প্ৰথমে দক্ষিণ মেৰুত অৱতৰণ কৰিবলৈ সক্ষম হ'ব তাৰ বাবে এতিয়া অপেক্ষা কাৰণ 23 আগষ্ট ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে ইছৰোৰ তৰফৰ পৰা 23 আগষ্টত চন্দ্ৰযান 3 ছফ্ট লেণ্ডিং কৰিবলৈ সক্ষম হ'ব আৰু তাৰ পিছতে যি 14-জনীয়া অভিযান চলাব ৰোভাৰ প্ৰজ্ঞানে আৰু সেই প্ৰজ্ঞানে বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰি যোগান ধৰিব ইছৰোক আৰু তাৰ বাবে এতিয়া অধীৰ আগ্ৰহেৰে বাট চাই আছে ইছৰোৰ বিজ্ঞানীসকলৰ লগতে সমগ্ৰ দেশবাসী আৰু বিশ্ববাসী এই অভিযানৰ জৰিয়তে বিশ্ববাসীৰ মংগল সাধন হ'ব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে